Namaskar. News Inside Assam YouTube channel tor onno ek notun video loi. Moi iftikar apunaluk hokoluke swagatam janaisu. Aji hoise 9 jun. Are ei muhurtor ataketa khobori otikoi joruri khobor gotike. Video to olop skip nokora koi hekholeke sai jabo. Logote amar channel tuk subscribe kori video tut ekota koi like kori amak uthaito koribolai ekebare na pahoribo. গটিকে আৰু বেছি সময় পলম নকৰি আহকচোন আজি আমাৰ ভিডিওটো আৰম্ভ কৰো আজি আমাৰ প্ৰথম খবৰটি এটা ভয়ংকৰ খবৰ এটা বিগ ব্ৰেকিং নিউজ কিয়নো এই মুহূৰ্তত উৰিষ্যাত পুনৰ এবাৰ হুকাবহ ৰেল দুৰ্ঘটনা সংঘটিত হৈছে হয় আপুনি একেবাৰে ঠিকে শুনিছে এই মুহূৰ্তত উৰিষ্যাত আন এক হুকাবহ ৰেল দুৰ্ঘটনা সংঘটিত হৈছে মালবাহী ৰেলৰ খুন্দাত 6 জনকৈ শ্ৰমিকৰ মৃত্যু হৈছে ইয়াৰ লগতে ৰেলৰ খুন্দাত গুৰুতৰভাৱে আহত হৈছে 2 জনকৈ ৰাজ্যখনৰ জাজপুৰত এই ঘটনা সংঘটিত হৈছে ধুমুহা বৰষুণৰ পৰা ৰক্ষা পাবলৈ ৰখাই থোৱা মালবাহী ৰেলৰ তলত আশ্ৰয় লৈছিলে সেই শ্ৰমিক কেইজনে দুৰ্ভাগ্যজনকভাৱে সেই সময়তে ইঞ্জিন সংলগ্ন নোহোৱা ৰেলখনে গতি কৰিবলৈ আৰম্ভ কৰে হুকাবহ দুৰ্ঘটনাত নিহত শ্ৰমিকসকলৰ মৃত্যুত ৰাজ্যখনৰ মুখ্যমন্ত্ৰী নবীন পাটনায়কৰ শোক প্ৰকাশ মৃত শ্ৰমিকসকলৰ পৰিয়াললৈ মুখ্যমন্ত্ৰীৰ সাহায্যৰ পুঁজিৰ পৰা 5 লাখ টকাৰ আৰ্থিক সাহায্যৰ ঘোষণা কৰা হৈছে আজি আমাৰ পৰৱৰ্তী খবৰটি এটা জৰুৰী খবৰ এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ কিয়নো এতিয়াৰে পৰা 25 বছৰ চাকৰি কৰিলেই কৰ্মচাৰীয়ে লাভ কৰিব পেনচন হয় এই মুহূৰ্তৰ এটা ভাল খবৰ কেৱল 25 বছৰ চাকৰি কৰিলেই কৰ্মচাৰীয়ে লাভ কৰিব পেনচন চাকৰি কৰ্মচাৰীসকলক সুখবৰ দিলে ৰাজস্থানৰ কংগ্ৰেছ চৰকাৰে চাকৰি জীৱনৰ 25 বছৰ পূৰ্ণ হলেই লাভ কৰিব সম্পূৰ্ণ পেনচন ইয়াৰ পূৰ্বে 28 বছৰ চাকৰি কৰাৰ পাছতহে লাভ কৰিছিলে পেনচন কিন্তু এতিয়া কেৱল 25 বছৰ পূৰ্ণ হলেই পেনচন লাভ কৰিব গেহলট চৰকাৰে 3 বছৰ আগুৱালে এই পেনচনৰ নীতি জনতাৰ কল্যাণৰ বাবে কেইবাটাও পদক্ষেপ লৈছে ৰাজস্থানৰ চৰকাৰে ইয়াৰ লগতে যুৱক যুৱতীক ৰাজস্থান চৰকাৰে প্ৰদান কৰিছে 4,500 টকাৰ ভাট্টা আজি আমাৰ পৰৱৰ্তী খবৰটি এটা জানিবলগীয়া খবৰ তথা এটা ভাল খবৰ কিয়নো এই মুহূৰ্তত ৰন্ধন গেছ চিলিণ্ডাৰ কিনিবলৈ আপোনাক টকা দিব চৰকাৰে এই টকা কোনে আৰু কেনেকৈ লাভ কৰিব সবিস্তাৰে জানিব পাৰিব আমাৰ আজিৰ ভিডিঅ'টিৰ জৰিয়তে এই মুহূৰ্তত জনাইছোঁ এটা ডাঙৰ খবৰ গেছ চিলিণ্ডাৰ কিনিবলৈ 2,00,000 পৰিয়ালে লাভ কৰিব চৰকাৰী ধন এই মুহূৰ্তত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এটা বৃহৎ ঘোষণা 27,00,000 পৰিয়ালে গেছ চিলিণ্ডাৰ কিনিবলৈ 150 টকা দিব চৰকাৰে যাৰ বাবে বৃদ্ধি কৰা হ'ব অৰুণোদয় আঁচনিৰ ধন হয় আপুনি একেবাৰে ঠিকেই শুনিছে 1,400 টকালৈ বৃদ্ধি হ'ব অৰুণোদয় আঁচনিৰ টকা 1,250 টকাৰ পৰা 150 টকা বৃদ্ধি কৰিব চৰকাৰে গেছ চিলিণ্ডাৰ কিনিবলৈ অতিৰিক্ত 150 টকাকৈ দিব আপোনাক চৰকাৰে আপোনালোক সকলোৱে ইতিমধ্যে এই খবৰ গম পাইছে আজি আমাৰ পৰৱৰ্তী খবৰটি এটা ভয়ংকৰ খবৰ এটা বিগ ব্ৰেকিং নিউজ কিয়নো এই মুহূৰ্তত সংঘটিত হৈছে যোৱা নিশা মহানগৰীত এক ভয়ংকৰ এক চাঞ্চল্যকৰ দুৰ্ঘটনা হয় যোৱা নিশা মহানগৰীত সংঘটিত হৈছে এক ভয়ংকৰ পথ দুৰ্ঘটনা এই ভয়ংকৰ পথ দুৰ্ঘটনাত থিতাতে নিহত হৈ পৰিছে 7 জনকৈ ছাত্ৰ হয় আপুনি ঠিকে শুনিছে এই ভয়ংকৰ দুৰ্ঘটনাত 7 জনকৈ ছাত্ৰৰ মৃত্যু হৈছে তথ্য অনুসৰি জালুকবাৰীত সংঘটিত হয় এই ভয়ংকৰ পথ দুৰ্ঘটনাৰ ঘটনা অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ তৃতীয় বৰ্ষৰ ছাত্ৰ আছিলে মৃত ছাত্ৰকেইজন আৰু বৰ্তমানে এই ভয়ংকৰ পথ দুৰ্ঘটনাৰ তদন্ত চলি আছে এই মুহূৰ্তত জনাইছোঁ আজি আমাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ এটা জানিবলগীয়া খবৰ কিয়নো এতিয়াৰে পৰা চাকৰি হেৰুৱাব পৰিবহণ নিগমৰ 771 গৰাকী কৰ্মচাৰী হয় আপুনি একেবাৰে ঠিকে শুনিছে চাকৰি হেৰুৱাব পৰিবহণ নিগমৰ 771 গৰাকী কৰ্মচাৰীয়ে মুখ্যমন্ত্ৰীৰ নিৰ্দেশতে চলা হ'ব তদন্তৰ সিদ্ধান্ত লৈছে এই মুহূৰ্তত তথ্য অনুসৰি 2000 চনৰ পৰাই ASTCত লৈছিল অবৈধ নিযুক্তি পূৰ্বৰ কংগ্ৰেছৰ চৰকাৰৰ দিনৰ পৰাই বিভিন্ন সময়ত চলিছিলে এই অবৈধ নিযুক্তিসমূহ এনে মন্তব্য আগবঢ়াইছে ইয়াৰ লগতে ধনৰ বিনিময়ত অনিয়মেৰে অযোগ্যক চাকৰি দিয়াৰ অভিযোগো উত্থাপন হৈছে নিযুক্তিসমূহ অবৈধ বুলি সন্দেহ কৰি তদন্তৰ নিৰ্দেশ দিছিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বিভাগীয় তদন্তত নিগমৰ 771 গৰাকী কৰ্মচাৰীৰ নিযুক্তি অবৈধ বুলি প্ৰমাণিত হৈছে
আৰু সেই 771 জন কৰ্মচাৰীৰ ভিতৰত আছে 294 জন সুৰক্ষা কৰ্মী আৰু মেকানিক 227 জন আছে কাৰ্যালয়ৰ সহায়ক তথা কম্পিউটাৰৰ সহায়ক 117 জন আৰু অভিযন্ত 6 জন লোক আছে বুলি তথ্য পোৱা গৈছে আৰু ইয়াৰ লগত চতুৰ্থ বৰ্গৰ ফৰমেন পদৰ মুঠ কৰ্মচাৰী আছে 27 জন কাৰ প্ৰৰোচনাতে এই নিযুক্তিসমূহ হৈছিলে সেই সম্পৰ্কীয় কৰা হ'ব তদন্তৰ এই ক্ষেত্ৰত নিগমৰ কোনো শীৰ্ষ বিষয়া জড়িত থকা বুলি প্ৰমাণ হলে তেওঁৰ ওপৰত লোৱা হ'ব বিহিত ব্যৱস্থা আজি আমাৰ পৰৱৰ্তী খবৰটি দেশৰ লাখ লাখ লোকলৈ সুখবৰ এটা জানিবলগীয়া খবৰ কিয়নো এই মুহূৰ্তত চৰকাৰে আপোনাক দিব 50,000 টকাৰ সুবিধা এই টকা আপুনি কেনেকৈ আৰু কেনেদৰে লাভ কৰিব সবিস্তাৰে জনাম আমাৰ আজিৰ ভিডিঅ'টিৰ জৰিয়তে এই মুহূৰ্তৰ এটা ভাল খবৰ এটা ডাঙৰ খবৰ চৰকাৰে দিব 50,000 টকাৰ সুবিধা এই মুহূৰ্তত জনাইছোঁ কেন্দ্ৰীয় চৰকাৰৰ এক অভিলাষী আঁচনি পদ পদৰ বিক্ৰেতালৈ এটা সুখবৰ আহি পৰিছে ইতিমধ্যে আপোনালোকে গম পাইছেই যে ব্যৱসায় কৰিবলৈ পি এম স্বনিধি আঁচনি এখন উলিয়াইছে এই আঁচনিৰ অধীনত আপোনাক 3টা কিস্তিত লোন দিব চৰকাৰে পদ পদৰ বিক্ৰেতাই প্ৰথমে 20,000 আৰু পাছলৈ ল'ব পাৰিব 50,000 টকা পৰ্যন্ত ঋণৰ সুবিধা মন কৰিবলগীয়া কথা এইটোৱে যে এই ঋণৰ বাবে প্ৰয়োজন নাই কোনো ধৰণৰ গেৰাণ্টি কোনো ধৰণৰ স্বাক্ষৰ সময়ত ঋণ পৰিশোধ কৰিলে চৰকাৰে আপোনাক ৰাজসাহাৰ্য প্ৰদান কৰিব এই ঋণৰ বাবে আপুনি আবেদন কৰিবলৈ আপোনাৰ মোবাইলৰ সৈতে লিংক কৰিব লাগিব আপোনাৰ আধাৰ কাৰ্ডৰ নম্বৰ আৰু তাৰ পাছতেই এই ৱেবছাইটটিৰ জৰিয়তে আপুনি কৰিব পাৰিব আবেদন এই আবেদন কৰিবলৈ আপোনাৰ হাতত থাকিব লাগিব আপোনাৰ কে ৱাই চিৰ নথিপত্ৰসমূহ ফল মূল পাচলি সামগ্ৰী লণ্ড্ৰী নাপিত আৰু পাণ দোকানীসমূহে কৰিব পাৰিব এই লোনৰ বাবে আবেদন এই মুহূৰ্তৰ এটা ভাল খবৰ জনালোঁ আজি আমাৰ পৰৱৰ্তী খবৰটিও এটা জৰুৰী খবৰ এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ কিয়নো এই মুহূৰ্তত সংঘটিত হৈছে পুনৰ ৰাজ্যত চিকিৎসকক আক্ৰমণ কৰাৰ এটা ঘটনা হয় আপুনি ঠিকেই শুনিছে ৰোগীৰ আত্মীয়ই প্ৰহাৰ কৰিলে এজন চিকিৎসকক গোৱালপাৰাৰ অসামৰিক চিকিৎসালয়ত চিকিৎসক আশ্ৰাফুল জদ্দাৰৰ আক্ৰমণ কৰিছে ইয়াৰ লগতে চিকিৎসালয়ৰ ৱাৰ্ড বয় জিতু কলিতাকো আক্ৰমণ কৰাৰ অভিযোগ উত্থাপন কৰা হৈছে এই চাঞ্চল্যকৰ এই ভয়াৱহ ঘটনা সন্দৰ্ভত বৰ্তমান দুজন লোকক আটক কৰিছে গোৱালপাৰা আৰক্ষীয়ে আটক কৰা দুজন লোকৰ নাম হৈছে মফিজুল ইছলাম আৰু ফৰিজুল ইছলামক বৰ্তমান আটক কৰা হৈছে এই মুহূৰ্তত জনাইছোঁ আজি আমাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ এটা জানিবলগীয়া খবৰ কিয়নো এই মুহূৰ্তত 15 দিনৰ বাবে বন্ধ কৰি দিয়া হৈছে জাইকাৰ পানী যোগান ব্যৱস্থা হয় এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ আগন্তক 15 দিনলৈ পানীৰ অভাৱত ভুগিব মহানগৰীবাসী 15 দিনলৈ বন্ধ হৈ থাকিব জাইকাৰ পানী যোগান ব্যৱস্থা কামৰূপ মহানগৰ জিলাৰ উপায়ুক্তই 15 দিনৰ বাবে সাময়িকভাৱে পানী যোগান বন্ধ কৰাৰ এই মুহূৰ্তত ঘোষণা কৰিছে আৰু সেইবাবে আগন্তক 15 দিনলৈ পানীৰ অভাৱত ভুগিব মহানগৰীবাসী আৰু আজিৰ পৰাই 15 দিনলৈ বন্ধ থাকিব জাইকাৰ পানী যোগান ব্যৱস্থা আজি আমাৰ পৰৱৰ্তী খবৰটি এটা ডাঙৰ খবৰ এটা গুৰুত্বপূৰ্ণ খবৰ কিয়নো এই মুহূৰ্তত কথা দি কথা ৰাখিলে কংগ্ৰেছে হয় এতিয়াৰে পৰা 5ৰ পৰা 10 টকাতেই দুখীয়াই পাব আহাৰ এই মুহূৰ্তত এটা ডাঙৰ খবৰ কেৱল মাত্ৰ 5 টকাতে ব্ৰেকফাষ্ট আৰু 10 টকাত লাঞ্চ ডিনাৰ সুবিধা পাব